এলাকায় কো পাওয়ার পায় আনমোল ড্রিম লাইট টেস্ট ইট না ভাই কই রুক না পায় সহযোগ করেছে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ অব সমঝোতা নহি হিট ফে কোনো মে লাগেগা তো এক ভি মচ্ছর নহি বচেগা আর জুনিয়র হরলিক ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স হবা নেত্রী ঐ তুমি এনকে গায়ে রা দিলে কেনকে হব হা থাইক পালাইব এনাত খু যাতে একলা খান তে রেজিগনেশন লেটার খান লিখি এনি দিবা মালতে কথাবোৰ ৰাভজেন লাগিব পায় কিন্তু তাই অন্তৰখন কোমল তাইবোৰ বিবেচনা থকা ছোৱালী হয় হয় তাই কথাবোৰ মোৰ বৰ মৰম লাগে দেই আচলতে আপোনাৰ বোৱাৰী বৰ লক্ষ্মী ছোৱালী মস্ত আবেৰি হে আবেৰি কাৰণে তো তাইৰ লগত চলি থাকিব পাৰিছে অকে ভাল কি কৈছি হে এই কানৰ কাষত ইমান জোৰকে চিঞৰিছে যে চক খাই গলো নহয় কি হয় নেকি হেৰি সিদিনাৰ নিচিনা দাউৰা দাউৰি নকৰিব ফল অ' পিছত দেখি সাৰ কৰিব নাই তোৰ সোঁৱৰণীখন লৈ খোৱাটো জ্যোতিষীৰ ওচৰলৈ গৈ আছে কিবা চাবা গৈছি ইয়াৰ বিয়াখন যে নহয় ক'তনো কেনা লাগি আছে তাকে দেখুৱাবলৈ গৈছে চবৰে মূৰৰ দোষ হৈছে চবে লগ লাগি মোক পাগল কৰিব ক'তো বহিবই নোৱাৰো হে থিয় থিয় টোপনি যায় নিজকে এই ৰছী কুচিৰে বান্ধি এটা ছেফ পজিশ্যনত লৈছোঁ এতিয়াকৈ টোপনিয়ে নাই তাকেতো খুমটির ভাব নাই যাতেন জরিদাল খুলি দেও দিও তুনাই নুবুঝো জি পেহি লেখা খান লাগবই মন্ডলর হাত নে লেখিম বলি ভাবছিল ও মন্ডলক বুলে রসি দি বান্ধি হাফি যে রিক্সাই দি নি থানাত থই আইছি কিও শুনি ফেলে মোর পেছার উঠাহান হইছিয়ে ও ইটা বুলে থানার পেরে নি পাগলা ফাটে কটনিবু হরি হরি বিষ্ণু বিষ্ণু কোক জবাবে বইয়া কথা হৈছে একবার মণ্ডলৰ ঘৈণীয়েকৰ খবৰ লবা লাগিব পাছত যাবা আগে গতৰ কাম তই কলি হব না কোনটো আগত কোনটো পিছত তই ই খবা নালগে ময়ো যাম ৰ তই ব শুনব দেতে হল কি কয় জেঠি ইতে কৈছিল মাথাটো বেয়া লাগিছে পেছাৰ উঠা আনিছি ও তাকে গেলি চিট বংলা খাই পৰব কিন্তু তই যাবা নাংগে দে বৌ মই পটকে যাই আহিম তুমি যা জেঠি যাবা নালগে যা ও লেখা খান কি করবা তুই যে করা করি থা বাপ্পা ও ডিউটিত ইমান হেলা মই সুতিয়া মাস্টারক লক করু রব জিথি যা হ্যালো কি খবর রে অইতা বাহ বাহ কোয়া খবর কো দিন যায় রাতি আহে রাতি যায় দিন আহে আপুনি মানসিক ভাবে পর্যাপ্ত পরিমাণে হতাশাগ্রস্ততা হৈছে বিয়াখন ভাঙি যায় বহুত হৈছে ইটা নতুন কে এটা চালি হল পত্র মানে নিষ্ঠা আর আস্থা সহকারে কাম করার সন্মতি পত্র হাতটা কিয় করা হে রীতা তুমি অসমীয়ার মানুষ তোমাৰ পত্ৰখন মই লিখি দিব লাগে মোক গেলি নহে পেহি গেলি অ বুঢ়ী কামত গাফিলতি কৰে একবাৰ ডিসমিস কৰিছিলোৱে বহুত অনুৰোধ কৰিলা মই ক'লো এখন লিখিত দেহা পেহি এইবাৰ হেৰা ফেৰি কৰিলি নাইৰে কাও প্লিজ দেখাই লেখা মাৰি অৰি অ পাইন মুত্ৰাকেইটা লৈ যা এনেও খালি মাতি মাতি লাগিব এটা কাম করক পাইন মুত্রা কিটা লক ও দুটা গরে মাছ দিও এ না লাগে দিও বান্ধি গুলি লইছো আও কি দিও খুড়া মাছক গেছিল বহুত মাছ পাইছে দেহু ময়ো গেলু হই ওই কে যাব লাগি আই মই গেছু নহয় হব তই মই আর খিলি হে হই যাব ও পাইন মুত্রা কিটা লক আর শুনক এ বিশ্বনাথ রাতি রাতি সেই বিধ কর্ম করার যদি বেমার আছে ভাল হয়ে যাব খাব নাই রে ভগবানের আশীর্বাদত আমার সেইবুর বেমার নাই আপনার সর্দি খাব ও কি কহে ফল এইবিধ বেমার মোর ধেমালি করছো দিও ইমান খং করিব না লাগে ও খাইদো ও তয় কলে যাও
মোৰ কথা বাদ দিয়ক, আপুনি কলৈ গৈছিল? বৰা কিন্তু ভীষণ খং উঠিছে, বিচাৰি পঠিয়াইছে। এই পথাৰত ট্ৰেক্টৰে হাল বাইছিল, মাছবোৰ আধা মাৰ হৈ ওপঙি আছিলে। মাছ মাৰিবলৈ গৈছিল? আও, গোটেইটোচোন বোকাৰে লুতুৰি পুতুৰি হৈ আছে। ৰাস্তাত টিউবৱেল পাম বল ধুই লওঁ। হয় নেকি? আহক দিব আজি, আহক। ঐ, এয়া আকৌ মই কিনি অনা বুলি কবি তাক? কি ক'ব লাগে মই কম নহয়, আহক আহক হে আহক। বুঢ়া কাজে পুতেকে দিব মজা। চুতীয়া মাষ্টাৰে পিতাকক মাৰধৰ কৰে নেকি? আইফল কি কয় দিয়ক, মাষ্টৰ ভাইজান হেনে মানুহ নহয়, মাষ্টৰ ভাইজানে বাপেকক মাৰিব নহয় ৰ। আজিকালি কিছুমানে মাক পিতাকক মাৰে, সেইগিলাখেন পচি পচি মৰিব। আহক আহক ঘৰক যাওঁ। এইটো দেখোনে মণ্ডল বাপু, মানুহ গেলায়ো মিছা খবৰ দেই মাতো। অ মণ্ডল বাপু, মণ্ডল বাপু হে। অ খুৰী। এই আমাৰ এওঁ নাই, বিষ্ণু ডাক্তৰ তালে গৈছে। কি খুৰী বুলি মাত হে, মই বায়ে হে, কোন কি বায়ে? তুমি কি মই পাগল হ বুলি ভাবিছা নেকি? তুমি বহা, মই একমিটাৰ লিখি দি আছো। অ হেৰি নহয় বাই, এই কি লিখিব লাগে? এই এক মিনিটতে মই লিখি দি আছো। হাই বন্ধুত্ব, দায়বদ্ধতা। হতো দ আন দেখিলো আৰু বদ্ধতাটো অপাকে বন্ধুত্ব আন পালো। আপনি বীৰ পাক আখাল লেখে। এই লাইনটো কি লিখিছে? ঐ বৰলা, খুৰাটো কলৈ গৈছিল সোধচোন। কলৈ গৈছিলো দেউতা? এ নাই, কিবা এটা কামত গৈছিলো। ৰাস্তাৰে গৈ থাকোঁতে পথাৰত মাছ দেখা পাই মাছ ধৰাত লাগি গ'ল, মোৰ ৰাজহুৱা দমকলত বোকাবোৰ ধুই আহিছে। তয়ো যে কিছুমান কাম কৰ নহয় দেউতা। হা, কি বয়া কাম কৰিলা? চাৰিটামান লোকেল মাছ ধৰি খাব মন কৰিছে, একলা মাছৰ সদে বেলেগ। ঠিক কৈছা মাছনি, আজিকালি মাছবোৰ বোলে ইউৰিয়া দি ডাঙৰ কৰে, চালানী মাছ খোৱাৰ বাহিৰেতো উপায় নাই। এই বুলি আৰু পেণ্ট চাৰ্ট পিন্ধি মাছ ধৰিবলৈ পথাৰত নামিব লাগেনে? মানা কৰিলে নেমানে নহয়, কি কৰিবি, উপায়তো নাই, ক'বহে পাৰি। মনে মনে থাকোঁ তহঁত দুটাই, অহা দিন ধৰি এনেহেন লোকেল মাছ এসাঁজ খুৱাই পাইছোঁ। ইউৰিয়া দিয়া মাছবোৰ খাই খাই আমি লগা হৈছে। এতিয়া এইবোৰ মাছ বাচিব কোনে? মই হ'লে নোৱাৰোঁ দেই, মোৰ হাত দুখন আছে অ' পাহাঁত। ইয়ে কৃষ্ণ, আপুনি বুঢ়া মানুহটো ইকলা মাছ বাচিব? নালগে দিয়া, মই পটকে বাচা মাৰি দিওঁ। ইকলা কি লিখি আনিছ হাপেহি? তুমি দেখোন নিষ্ঠা সহকাৰে কাম কৰি যাম লেখাৰ বদলি চবকে দেখোন কাম কৰিব গেলিহে কোৱা হৈছে। মই মেইন না, চবকে অৰ্ডাৰ দিছো, সকলোকে কবি। দুজনী ছোৱালী কথাই মই ভাবিলো, তাৰে এজনী আমাৰ বোৱাৰী হ'লেই হ'ল আৰু। কচোন ক, কাৰ কথা ভাবিছ? থানাৰ পুলিচনীজনী, নহ'লে ৰীতা। ব্ৰেকেটত সভা নেত্ৰী, সভা নেত্ৰী ন? বহুতে তুমনে তুমনে লেখছ, কি বা লেখছ? অনেষ্টি
অনেষ্টি মানে সততাৰে কাম কৰাৰ কথা লিখিছো। মাতি দেছো। শান্তি নাহে তোমালোকৰ পৰাও দিয়া। ইয়াৰ দ্বাৰা আয়োগৰ সকলো সদস্যকে নিজৰ নিজৰ দায়িত্ব নিষ্ঠাৰে পালন কৰিবলৈ নিৰ্দেশ দিয়া হ'ল। শুনি আছে না? অন্যথা কামত গাফিলতি কৰা সকলক ৰেহাই দিয়া নহ'ব। ইতি কোনকি বৰ্মন সভানেত্ৰী। থগা হৈছি দে। থগা হৈছি না? কিয় নহ'ব? লিখিছে কোনে? লোৱা। তুমনে তুমনে লেখছ যি ফুল বুলি ভাবছিলো, আৰু মই যি ভালকে কাম কৰিম সেইটো লেখছ না? ও ভাই, তুমি হৈছা মূল মানুহ, সেইটো লিখিত আকাৰ দিলে তোমাৰ অপমানহে হ'ব, বুজা নাই? ৰীতাই দেখোন হেনকে লেখা কৈছিলহে। কোন তাইহে? কোন তাই? ও আমাৰ মহিকান্তৰ আপী ৰীতাহে। হে তেৰিকা, ৰীতা কাৰ ছোৱালী সেইটো সোধা নাই। তাই আয়োগৰ কোন হয়? ও তাই মেইন দে। তাই বাপটো কি? মেইন হ'ল সভানেত্ৰী, তাই চাগে সম্পাদিকা। তেনেহলে সভানেত্ৰী হ'ল ডাঙৰ। সম্পাদিকাই সভানেত্ৰীক নিষ্ঠাৰে কাম কৰিম বুলি লিখিত আকাৰত বিচাৰিব নোৱাৰে নহয়। তুমিহে পাৰিবা। এটা কথা মনত ৰাখিবা দেই বাই, তুমি হৈছা আয়োগৰ মূল মানুহ। তুমি যিটো ক'বা আয়োগত সেইটোৱে হ'ব লাগিব। এতিয়া যোৱা দে, তে আহোঁ দে। অ বাই, এই কাগজখন ফটোষ্টেট কপি এটা কৰি ৰাখিবলৈ নাপাহৰিবা, আৰু চহীটো কৰাবা দেই। হ'ব দে। এ পালে আৰু জান। অ সেইখন তোৰ আকলে নহয়, সেইখনৰ ফটো উঠাব লাগিব, আৰু সকলোকে এখন এখন দিব লাগিব। কি এখনৰ ফটো উঠাব লাগে আপি? সেই মেচিনত দিলি যি সেই একে কাগজলৈয়ে ফটোষ্টেট। অ সেইটোৱে দে, মুখত সেইগিলা কথা নুফুটেই, সেইটোক অসমীয়াত কি কয়ে? ফটোষ্টেট, ফটোষ্টেট না, নাজনা। জানিম ৰবা, জানা শব্দ এটা কত ইমান ভাবিব লাগে। নহয় আ, এইটো শব্দৰ অসমীয়াটো তোমাক কওঁ না নকওঁ তাকে ভাবি আছো। কিয় ভাবিব লাগে? শতকৰা পাঁচটা মানুহেও ফটোষ্টেট শব্দৰ অসমীয়াটো নাজানে। ফকটীয়াত কিয় শিকাম আ? মই কাকো নি খং দে। এনাই ভাবি চাবা গেলি সহজ। ফটো মানে পিকচাৰ, পিকচাৰ মানে ছবি, ষ্টেট মানে জিলা, সেই হিচাপে চাবা গেলি ফটোষ্টেট মানে ছবি জিলা। বহুতে নাজানে কিন্তু। ভালেই হৈছি দে, জানি থ'ল। এইগিলা কি লিখি আনছ হাপে? তুমি দেখোন নিষ্ঠা সহকাৰে কাম কৰি যাম লেখাৰ বদলি চবকে দেখোন কাম কৰবাক গেলি এক হৈছি। অ মই মেইন না, চবকে অৰ্ডাৰ দিছো, সকলোকে কবি। মৰণতে বিপ্ৰৰ মুখত শুনিয়া হৰিৰ কীৰ্তন বাণী প্ৰভু নামলৈয়ে ওৱাই ঐ ওৱাই, কিবা হাতখান কিনো হ'লে ধকে টানি নিলাক দেখোনে, ওৱাই ঐ ওৱাই ওৱাই ঐ, হাতখান দেখোন কিবা টানি টানি নাইয়ে। ঐ বৰি বৰি, এ শুনছা না? ওৱাই ওৱাই ঐ ওৱাই, কি নহ'লে হাতখান অলপ একেদিন ভাল পাহান হৈছিলো, ও আৰু ধৰিলাক যা। ওৱাই ঐ অ বৰি বৰি, ওৱাই ঐ ওৱাই, ক'ত মৰিলাকে তাই? আই ঐ উফ জৰুৰী কথা এটা আছিলো, একেলগে থাকো, এই কথা বতৰাবোৰ পাতিবলৈ সুবিধাই নাপাওঁ নহয়। ক কি কথা? বৰ বেয়া কথা হৈছো।
কি বেয়া কথা? তোর বিয়াখন নোহাটোত মার আর মূল কিমান চিন্তা কারণ হয়েছে সেটা আমি জানো। হব হব, ইমান অধৈর্য নহবিছন। তই বেশিকই মানে বিয়ার প্রতি তোর আগ্রহটো কম। কোনে কলে তোক? বুধেশ্বরে। সি অসভ্যটোয়ে তোক এইবোৰ কথাহে কৈছে নেকি? সি কৈছে তই বোলে ঘরের মায়াক পাহৰা নাই, মানে পাহৰিব পৰা নাই। এই অদরকারী কথাবোৰ বলকি নাথাকিবিচোন দেউতা। সি কোৱা কথাই দেচোন, মই এই গাঁওখনত ঘূৰি ফুৰি দুজনী ছোৱালী কথাই মই ভাবিলোঁ। আরে এজনী আমার বয়ারী হলেই হল আর। কসুন ক, কার কথা ভাবিছ? থানার পুলিশনীজনী নহলে রীতা। পুলিশনীজনী হাইলা হরমায়া, আর রীতাজনীর কথাবোৰ বৰ মৰম লগাও। ও বাবা, ও বাবা, আমার বৰিও ঘৰত নাই দুখুনে। বৰি নাই? খেৱালিহঁতৰ বাৰণাত কথা পাতি থকা শুনিছিলো, আছে নেকি তাতে? এ চা শুনচা, বৰিও ঘৰত নাই, মোৰ এই অৱস্থা। কি হলনো? ও বাবা, তই মোৰ পেটৰ চলিত দৰে মোৰ গতাই হাতখন টানি টানি নেই, তই টানি দিছোন গতাই কচি আনছি। ওৱাই ওৱাই হাজাৰ সামাজিক কাম কৰাৰ অদম্য হেঁপা অন্তৰণী বৃত্তখনত আছে। জানো জানো, কাম কৰাৰ স্পৃহা, সামাজিক কাম কৰাৰ স্পৃহা, সাহিত্য চৰ্চা কৰাৰ স্পৃহা তোমাৰ অন্তৰত অফুৰন্ত আছে। থাকিলে কি হ'ব, দুৰ্দান্ত পলিটিক্স হৈ যায় আমাৰ গাঁৱত। আজিকালি অবশ্যই সকলোতে মানে খেল ধেমালি সকলোতে পলিটিক্স, লেতেৰা পলিটিক্স। কিন্তু তোমাৰ ক্ষেত্ৰত কোনে কি পলিটিক্স কৰিলে? মুঠতে বাবাৰ বিয়াখনৰ কথা সুস্থিৰভাৱে আলোচনা কৰিবই নোৱাৰি, বাধা আহি পৰে। কি বাধা আহি পৰেহে? যোৱাকালি আলোচনা কৰি আছিলোঁ সেই দুইটাই, ফুলাৰ মাকক টানি নিলেই নহয়। কোনে টানি নিলে? এই তেৰি, ফুলাৰ মাকক নহয়, ফুলাৰ মাকৰ হাতখন টানি নিলে। তাকেইতো, কিহে এই তেৰিকা, কিবা হেনো নাৰ্ভৰ বেমাৰ। মই নাজানো, ফুলাৰ মাকেহে কৈ আছে, হাতখন হেনো টানি লৈ যায়। বাবা আৰু মই বিয়াৰ কথা সামৰি ফুলাৰ মাকৰ হাতখন টানিব লগা হ'ল। ও, তাৰমানে বাপেক পিতেক মিলি কেনেবাকেহে ৰক্ষা কৰিলে ফুলাৰ মাকৰ হাতখন। মই হাত লগোৱা নাই, হাজাৰ হ'লেও মাইকী মানুহটো বেয়া দেখি বাবাই মালিচ কৰি দিছে, যেনে হ'লেও মাকৰ বয়সৰটো। হেৰি, এইবোৰ ক্ষেত্ৰত মতা মানুহ মাইকী মানুহ বিচাৰ কৰি থাকি লাভ নাই, কথা হয় বেমাৰো ভাল হ'ব লাগে। এইটো অৱশ্যে হয়। ধৰি লওক ঘৰত কোনোৱে নাই, বুধাই চুতীয়া মালতী কোনো নাই, আপুনি অকলে বাৰণ্ডাত বহি আছে, হঠাৎ ভোলাৰ মাকে দৌৰি আহি ক'লে যে মোৰ হাতখন টানি দিয়কচোন, কোচ খাই আহিছে। তেতিয়া কিবা এটা কৰিব লাগিব। কথা সেইটোৱেই বাৰু। হেৰি, মাক সেইটো বনি আহিছে, আহোঁ দিয়ক। মানুহ ইমান বয়া আবা নাপে, ইমান বয়া মানুহ গাঁওখনত থাকলি গাঁৱত আকৌ অনুষ্ঠানে আবা নৰে। কি হলে মাই? মই আপোনাক কলো জেঠি, চাব এই গাঁৱত একো অনুষ্ঠান হবা নৰে। কিয়াই? কম বয়া মানুহ আছে এখন গাঁৱত। কিহে ৰীতা, ৰাতিপুৱাই পৰা একেবাৰে খঙতে ফাটি পৰিছা যে। সামাজিক কাৰণতে খং উঠিছে। কিবা সামাজিক কথাত খং কৰিলা? চব কথা ভাঙি পাতি ক'লেও শত্ৰু বাঢ়ে লোৱা নহয়। মাইটো মোক কৈছিয়ে তই একলা কামত মাথা মাৰি একো লাভ নাই। হাজাৰ সামাজিক কাম কৰাৰ অদম্য হেঁপা অন্তৰণী বৃত্তখনত আছে। জানো জানো, কাম কৰাৰ স্পৃহা, সামাজিক কাম কৰাৰ স্পৃহা, সাহিত্য চৰ্চা কৰাৰ স্পৃহা তোমাৰ অন্তৰত অফুৰন্ত আছে। থাকিলে কি হ'ব, দুৰ্দান্ত পলিটিক্স হৈ যায় আমাৰ গাঁৱত। আজিকালি অৱশ্যে সকলোতে মানে খেল ধেমালি সকলোতে পলিটিক্স, লেতেৰা পলিটিক্স। কিন্তু তোমাৰ ক্ষেত্ৰত কোনে কি পলিটিক্স কৰিলে? নকওঁ বুলি ভাবিছিলোঁ, কওঁ এদা, এই মণ্ডল খুৰাই কম পলিটিক্স কৰি আছে, পলিটিক্স কৰি আমাৰ আয়ুসখন থানমান কৰি দিব। হ কিনো কথা কহে মাই, মণ্ডাল পাগলা হৈ তপ বনাই আকৌ পাগলা অনাই। আচলত ঠিক আছে, পেহী আস্থা আৰু নিষ্ঠা সহকাৰে কালি মই লিখি দিছিলোঁ ন, মণ্ডল খুৰাই পেহীক পাঠ পঢ়াইছি, তুমি আয়োগৰ মেইন, কিহৰ তুমি লিখা দিব লাগে? তুমিহে বেলেগক আস্থা আৰু নিষ্ঠা সহকাৰে কাম কৰা অৰ্ডাৰ দিব পাৰা। এখান এখন পেহীক লিখি দিছি মণ্ডল খুৰাই, ধৰক এখন চবকে ফটোষ্টেট কৰি দিবা দিছি। অ, টোপনি জালতে যা এটা লিখিছে দেই।
সকলো মাছ ধরা চাই মোরও বড় ভাল লাগে, সেই কারণে মই লগত আহিলো। ও এন্ধর লগত যাবা আলছি আপনি, ও ভাগ দিব না নাই ফল দিন বলি তো কইছে কাইন ব্যাগ দিম তো এই আছাও আগতে কইছে তেন লগে। ও কাইন ভাগ দাং বলি কংতে পাশে পাশে লট দিছি ভাগ দিব তো ভাগ দিব কাইন ভাগ দিব জুনিয়র হর্লিক্স।